Hi friends, good morning. আশা কৰো সকলো ভালে আছে নিশ্চয় পুনৰবাৰ এটা ভিডিঅৰ যোগেদি আপোনালোকৰ মাজলৈ আকৌ আহিলোঁ আৰু আপোনালোকক মোৰ চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ মাজত ব্ৰেকফাষ্ট ৰেচিপি হিচাপে কিদৰে ৰেষ্টুৰেণ্ট ষ্টাইলত ডোছা ঘৰতে বনাব পাৰি সেই ভিডিঅ'টোকে শ্বেয়াৰ কৰিছোঁ আৰু খুব হেল্ডি হয় আৰু এই ডোছাৰ লগত মই আজি যিটো চাটনি বনাইছোঁ ইমান বেছি বঢ়িয়া লাগে যে এবাৰ খালে নেৰিব 2 মিনিটতে কেনেদৰে এই হেল্ডি ডোছা বনাব পাৰি আজি সেই ভিডিঅ'টো শ্বেয়াৰ কৰিছোঁ গতিকে চাব আৰু কেনে পালে জনাব যদি ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব তেতিয়া আহিব লগা ভিডিঅ'বোৰ গম পাই থাকিব পলম নকৰি আহকচোন বাৰু ভিডিঅ'টোকে ষ্টাৰ্ট কৰোঁগৈ ডোছা বনাবৰ কাৰণে মই গোটা মগু লৈ লৈছোঁ হেল্ডি হয় আৰু গোটেই ৰাতি মই এইখিনি তিয়াই ৰাখিছোঁ আৰু চাওক ভালদৰে কোমলি গ'ল চাউলো মই কেইটামান লৈ লৈছিলোঁ আৰু সেয়াও তিয়াই ৰাখিছিলোঁ এতিয়া এইখিনি মই মিক্সিং জাৰটোত পিচি ল'ম মিক্সিং জাৰটো মোৰ সৰু আছে তথাপি আপোনালোকক পৰিমাণটো দেখুৱাবৰ বাবে মই এতিয়া এইখিনি ডাঙৰটোলৈ ট্ৰান্সফাৰ নকৰোঁ ইয়াতে দেখুৱাই লওঁ পৰিমাণটো কেঁচা জলকীয়া দিছোঁ 2-3টা নহৰু কেইফুটামান দিছোঁ বঢ়িয়া এটা ফ্লেভাৰ হয় আদা দুটুকুৰো দি দিছোঁ এইখিনি মই পানী দি পিচি আনিলোঁ আৰু এই বেটাৰটো বহুত বেছি ডাঠ হ'ব নালাগে আৰু বহুত বেছি পাতলো হ'ব নালাগে এটা জোখত সামান্য দিছোঁ এয়া খোৱা চ'দা জোখমতে নিমখ এতিয়া এই আটাইখিনি ভালদৰে মই এবাৰ মিক্স কৰি ল'ম এয়া দেখিছেনে ডাঠো হোৱা নাই পাতলো হোৱা নাই পেন এখনত প্ৰথমতে অকণমান ঘিউ সানি লৈছোঁ তাৰপাছত পানী ছটিয়াই এইখিনি মই কটনৰ কাপোৰ এখনেৰে ভালদৰে মোহাৰি লৈছোঁ তাৰপাছত বেটাৰটো হেতাখনেৰে এহেতাই দি লৈছোঁ তাৰপিছত ডোছা বনোৱাৰ ষ্টাইলত ঘূৰাই দিয়ক আৰু যিমানখিনিলৈকে ঘূৰাব পাৰে এতিয়া ইয়াৰ কাষটো যিহেতু ডোছাখন অকণ ডাঙৰ হৈছে কাষটো এনেদৰে ছাইডে ছাইডে সেকি দিছোঁ তেতিয়া সোনকালেও হয় আৰু ওপৰত অকণমান ঘিউ সানি দিছোঁ তেতিয়া কালাৰটো খুব ধুনীয়া হয় বাটাৰ ঘিউ তেল যি ভাল লাগে আৰু দিব আৰু এয়া চাওক 2 মিনিটত ডোছা ৰেডি হৈ গ'ল এয়া দেখিছেনে তাৰপাছত সেই একেই প্ৰচেছ পানী অকণমান ছটিয়াই ল'ব লাগে তেতিয়া পেনখন ঠাণ্ডা হয় আৰু ঠাণ্ডা হ'লে আমাৰ ডোছাটো এনেদৰে যেতিয়া ৰাউণ্ড কৰোঁ তেতিয়া খুব বেছি সুন্দৰ হয় টেনশ্যন নহয় আৰু ভয় লাগি নাথাকে যে কি হ'ব ৰাউণ্ডটো হ'ব নহয় সেই একেই প্ৰচেছ আৰু ঘিউ অকণমান ওপৰে ওপৰে সানি দিছোঁ অকণমান ছাইডতো দি দিছোঁ তাৰপাছত এয়া চাওক ঘূৰাই দিলোঁ আমাৰ বগা পিঠাখনৰ দৰে আৰু এয়া ডোছা ৰেডি হৈ গ'ল এয়া দেখিলেনে তাৰপাছত এই ডোছাৰ লগত খাবলৈ টেষ্টি চাটনিটো বনোৱা ষ্টাৰ্ট কৰোঁ ন পেনখন পাতি লৈছোঁ আৰু তাত মই এয়া তেল দি ল'লোঁ এয়া দিছোঁ চানা দালি তেলখিনিতে দি দিছোঁ নহৰু কেইফুটামান লৈছোঁ সেয়াও দি দিলোঁ এতিয়া এইখিনি অকণমান ভাজি লওঁ তাৰপাছত এমুঠি দিছোঁ নৰসিংহৰ পাত সেইখিনিও অকণমান ভাজি লৈছোঁ এতিয়া পিঁয়াজ এটা কাটি লৈছোঁ আৰু সেয়াও মই ইয়াতে দি দিছোঁ আৰু পিঁয়াজখিনি জ্বলাই দিব নালাগে কোমল হ'লেই হ'ল সিজি আৰু এয়া চাওক হৈ গ'ল তাৰপিছত মই ইয়াত কাটি লোৱা বিলাহী এটাও দি দিছোঁ এইখিনিও এতিয়া অকণমান ভাজি লৈছোঁ জোখমতে দিছোঁ নিমখ সামান্য জলকীয়া গুড়ি দিছোঁ আকৌ মিক্স কৰি লৈছোঁ 2টা কেঁচা জলকীয়া 2 টুকুৰ আদা একেবাৰে শেষত দিছোঁ আৰু এইখিনি বেছি ভাজি থাকিব নালাগে গেছটো মই মিডিয়াম ফ্লেমত ৰাখি এই কামটো কৰিছোঁ তেতেলি লৈ লৈছোঁ পানীত গুলি লৈছিলোঁ তাৰো 2 চামুচ মই ইয়াত দি দিছোঁ বহুত বেছি টেষ্টি হয় এতিয়া আৰু এইখিনি ভাজি থকা প্ৰয়োজন নাই মই গেছটো অফ কৰি দিছোঁ আৰু এইখিনি যেতিয়া ঠাণ্ডা হ'ব তেতিয়া মিক্সিং জাৰটোত বঢ়িয়াকৈ পিচি ল'ম আৰু ইয়াত দেখিছেনে চাটনি একদম ৰেডি হৈ গ'ল দেখিয়ে খাওঁ খাওঁ লাগিছে মজা চাটনি আৰু এইটো আৰু এই চাটনিটোত যদি ইচ্ছা কৰে আকৌ অকণমান তেলত সৰিয়হ ফুটাই
ফুৰণ দি খাব পাৰে কিন্তু মই ঘৰত খাইছোঁ বাবে এক্সট্ৰা তেল খোৱা নাই চাটনিটো দিয়া নাই মই এনেকৈ বহুত বেছি টেষ্টি হয় গতিকে খাই চাব এনেদৰে খুব কম সময়তে ব্ৰেকফাষ্ট ৰেচিপি ইয়াতকৈ বঢ়িয়া আৰু একো হ'ব নোৱাৰে পুনৰ আহিম পুনৰ লগ পাম আজিলৈ আহোঁ তেন্তে বাই বাই।